2010 চনত আমি আৰম্ভ কৰিছিলোঁ যে যি সকল পিতৃ মাতৃ সন্তানৰ হৃদয় যন্ত্ৰত বা হৃদৰোগত আক্ৰান্ত হৈছে যাক আমি CHD বা আন ধৰণৰ মেডিকেল টাৰ্মিনোলজি আছে কৰবাৰ হাৰ্টত হয়তো যিমানটো স্পন্দন হ'ব লাগে হোৱা নাই কাৰোবাৰ হাৰ্টত ছিদ্ৰ আছে আমি প্ৰথম হাতত লৈছিলোঁ যে এই ৰোগীসকলক আমি কি ধৰণে সহায় কৰিব পাৰোঁ ডক্টৰ দেৱী ছেত্ৰীৰ লগত আলোচনা কৰি আমি এটা CHD প্ৰগ্ৰেম যাক আমি আজি বহু দিনৰ পৰা আমি ইয়াক ৰূপায়ণ কৰি আছোঁ যাক আমি কনজিনেণ্টেল হাৰ্ট ডিজিজ বুলিও আমি ক'ব পাৰোঁ এই ৰোগীসকলক কণমানি শিশুসকলক আমি চিকিৎসা কৰাৰ বাবে এটা প্ৰণালীবদ্ধ প্ৰচেষ্টা আমি হাতত লৈছিলোঁ 10টা 20টা 30টা প্ৰথম যেতিয়া মোৰ মনত আছে যে 22গৰাকী পেচেণ্টৰ যেতিয়া প্ৰথম টীম এটা আমি বাংগালোৰত পঠাইছিলোঁ পেচেণ্টকেইজন ভাল হৈ উভতি অহা প্ৰতিদিনৰ খা খবৰ লোৱা প্ৰতিদিনতে আজিৰ কি পজিশ্যন কালিৰ কি পজিশ্যন চিন্তা কৰি কৰি আমি সেই 22গৰাকী পেচেণ্টেদি আৰম্ভ কৰা আমাৰ প্ৰচেষ্টাই আজি আমি অত্যন্ত গৌৰৱ সহকাৰে ক'ব পাৰোঁ যে 8100 শিশুৰ জীৱনলৈ পৰিৱৰ্তন আনিলে অসম চৰকাৰৰ এই আঁচনিৰ জৰিয়তে 8100টা শিশুক আমি অপাৰেশ্যন কৰিব পাৰিছিলোঁ তেওঁলোকৰ হৃদয়যন্ত্ৰৰ যি বেমাৰ তাক আমি সদায়ৰ বাবে নিৰাময় কৰিব পাৰিছিলোঁ যোৱা কেইদিনমান আগতে মই নগাঁৱৰ পৰা পাখিমৰীয়া মৌজাৰে মই চাইকেল চলাইছিলোঁ প্ৰায় 30 কিলোমিটাৰ এটা ল'ৰা প্ৰায় 12 বছৰ হ'ব মোৰ ওচৰত গামোচাখন লৈ দৌৰ মাৰি আহিছিলে গামোচাখন পিন্ধাই মোক কৈছিলে যে মামা মোক আপুনি অপাৰেশ্যন কৰাই আনিছিলে মই বাংগালোৰত গৈ অপাৰেশ্যন কৰি আহিলোঁ মই এতিয়া ফুটবল খেলি আছোঁ অৰ্থাৎ সেই শিশুজন যদি অসম চৰকাৰে সেই সময়ত আজিৰ পৰা হয়তো 4-5 বছৰ আগতে ল'ৰাজনক যদি আমি বাংগালোৰত চাৰ্জাৰী কৰাই লৈ নাহিলোহেঁতেন বা দেউতাক মাকে যদি আন উপায়েৰে চাৰ্জাৰী নকৰিলেহেঁতেন আজি সেই ফুটবল খেলা সেই ল'ৰাজনক আমি দেখা নাপালোহেঁতেন হয়তো কোনোবা দিনা এই বেমাৰটোক বুকুত লৈ আমাৰ মাজৰ পৰা সেই সন্তানটি আঁতৰি গ'লহেঁতেন আজি আমাৰ ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগে সাধাৰণতে আমি শুনো যে কোনোবা NGO-ই এই ধৰণৰ ৰাইজৰ কাৰণে কাম কৰে কোনোবা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনে এই দিশত কাম কৰে কিন্তু ষ্টেট গভৰ্ণমেণ্ট ৰাজ্য চৰকাৰে আৰু কারো লগত সম্পর্ক নকরাকৈ নিজৰ প্ৰচেষ্টাৰে যাক আমি কব গলে থ্রু আওয়ার ওন টিম আমি কাকো আউটসোর্স করা নাই আমাৰ নিজৰ টিমটোৰ জৰিয়তে এটা এটাকৈ আমি 8100 শিশুৰ জীৱনলৈ আমি পৰিৱৰ্তন আনিব পাৰিছিলোঁ তেওঁলোকক আমি জীৱনৰ ছন্দ উভতাই দিবলৈ সক্ষম হৈছিলোঁ ভগৱানে আশীৰ্বাদ কৰিছে আৰু আহিবলগীয়া দিনটোত এই নম্বৰ সংখ্যা বাঢ়ি গৈ থাকিব কাৰণ এই আঁচনিটোক এতিয়া ইনষ্টিটিউচনেলাইজ অৰ্থাৎ আজি মই থাকোঁ বা নাথাকোঁ আমাৰ টীমটো থাকে বা নাথাকে এই কাৰ্যসূচীটো কিন্তু এতিয়া অনন্ত দিনলৈ অসমত চলি থাকিব তাক কোনেও ৰখাব নোৱাৰে সি নিজস্ব গতিৰে গৈ থাকিব মানুহৰ জীৱনলৈ পৰিৱৰ্তন আনি থাকিব CHD-ত
সফলতাৰ পিছত আমি আৰম্ভ কৰিছিলোঁ মিশন স্মাইল। আমাৰ শিশুসকলক আমি দেখা পাওঁ, অত্যন্ত সুন্দৰ শিশু এটা, মৰম লগা শিশু এটা, কিন্তু অকণমান ওঠটো ফাটি থকাৰ বাবে বা তালুখন ফাটি থকাৰ বাবে গোটেই জীৱনৰ ছন্দ ঘূৰাই শেষ হৈ যায়। মৰম লগা ল'ৰা, সম্পূৰ্ণ ধুনীয়া ল'ৰা, আন ল'ৰাৰ সমান মেধা আছে, আন ল'ৰাৰ সমান কাম কৰাৰ, জীৱনত আগবাঢ়ি যোৱাৰ অদ্ভুত ক্ষমতা আছে, কিন্তু ফটা ওঠ আৰু ফটা তালুৱে ল'ৰাটোক, ছোৱালীজনীক হীন মান্যতাত ভোগাইছে। ওলাই যাব বেয়া পায়, স্কুলত গ'লে লগৰ ল'ৰা ছোৱালীয়ে জোকায়, কাৰণ জোকোৱা ল'ৰা ছোৱালীজনো চেমনীয়া, তেওঁ সেই বাচ্চাটোৰো সিমান চেনচিটিভিটি নাথাকে। কোনোবাই স্কুলত যোৱা বাদ দিছে, কোনোবাই ঘৰৰ পৰা ওলোৱা বাদ দিছে, খেলিব নাযায়। আৰু এটা সম্পূৰ্ণ সুস্থ শিশু এটা ক'ব নোৱাৰাকৈয়ে বেমাৰী শিশুলৈ ৰূপান্তৰিত হৈছে। আমি সিদ্ধান্ত লৈছিলোঁ যে অসমৰ ঘৰে ঘৰে আমি বিচাৰিম, আৰু যিমান শিশুৰ ফটা ওঠ আৰু তালুৰ বেমাৰ আছে সকলোকে আমি চিকিৎসা কৰিম, চাৰ্জাৰী কৰিম। আমাৰ মাজত এনেকুৱাও শিশু আমি পাইছিলোঁ যে যাক চাৰ্জাৰী কৰিবৰ বাবে আমি আমেৰিকা পৰ্যন্ত ৰাজ্য চৰকাৰৰ খৰচত আমি পঠাইছিলোঁ। মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত আমি মিশন স্মাইলৰ হস্পিটেল স্থাপন কৰিছিলোঁ। NHMয়ে প্ৰত্যেকটো চাৰ্জাৰীৰ খৰচ বহন কৰিছিলে, আৰু চাওঁতে চাওঁতে 18,441টা শিশুক আমি ফটা ওঠ আৰু তালুৰ অপাৰেশ্যন কৰিব পাৰিছিলোঁ, তেওঁলোকক আমি নিৰাময় কৰিব পাৰিছিলোঁ। আৰু আজি মই যেতিয়া গাঁৱে ভূঞে যাওঁ, ক'তো ফটা ওঠ আৰু তালুৰ শিশু এক প্ৰকাৰ দেখা নাপাওঁ। আজি আমি এক প্ৰকাৰ ক'ব গ'লে অসমত এই ধৰণৰ বেমাৰ থকা প্ৰতিজন শিশুৰ জীৱনৰ ছন্দ আমি উভতাই দিবলৈ সক্ষম হৈছিলোঁ নেদেখাজনৰ আশীৰ্বাদত। এতিয়া যদি কোনোবা শিশুৰ জন্মতে, আজি জন্ম হোৱা শিশুৰ যদি এই বেমাৰ হয়, আমাৰ আশা কৰ্মীসকলে পোনে পোনে তেওঁলোকক মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয় লৈ আহে। প্ৰয়োজন হ'লে বেমাৰ বা চাৰ্জাৰী অসমত সম্ভৱ নহ'লে আগলৈকে পঠাই দি হ'লেও আমি তেওঁলোকক চিকিৎসা কৰোঁ। তাৰ ফলত আজি আমাৰ এই ৰোগত আক্ৰান্ত শিশুৰ সংখ্যা আমাৰ ৰাজ্যখনত নোহোৱা হৈছে। আমাৰ ৰাজ্যখনত শিশুসকলৰ মাজত দুটা বেমাৰ আমি সততে দেখা পাওঁ, এটা হৈছে থেলাছেমিয়া আৰু আনটো হৈছে ব্লাড কেঞ্চাৰ। এই দুয়োটা ৰোগৰ চিকিৎসাৰ ক্ষেত্ৰত আন আন ঔষধৰ লগত বন মেৰু ট্ৰান্সপ্লাণ্ট, ই এটা বিশেষ ভূমিকা বহন কৰে। বন মেৰু ট্ৰান্সপ্লাণ্ট এনেকুৱা এটা প্ৰচিডিউৰ য'ত সম্পূৰ্ণ এটা ইনফেকশ্যন ফ্ৰী এনভাইৰনমেণ্ট লাগে, আৰু ভাৰতবৰ্ষৰ খুব কম চেণ্টাৰতহে বন মেৰু ট্ৰান্সপ্লাণ্ট সম্ভৱ হয়। আমি গুৱাহাটীত যিখন কেঞ্চাৰ ৰোগৰ নতুন চিকিৎসালয় আমি বনাই আছোঁ, কেইদিনমান আগতে মই ঘোষণা কৰিছিলোঁ যে আগষ্ট মাহত অসমত আমি একেলগে 10খন কেঞ্চাৰ হস্পিটেল আৰম্ভ কৰিম। এই গুৱাহাটী মেডিকেল কলেজৰ কেঞ্চাৰ হস্পিটেলত বন মেৰু ট্ৰান্সপ্লাণ্ট কৰিব পৰা সুবিধা আমি সন্নিৱিষ্ট কৰিছোঁ। হয়তো অহা দিনবিলাকত আমি অসমতেই বন মেৰু ট্ৰান্সপ্লাণ্ট কৰিব পাৰিম। কিন্তু আজিৰ মুহূৰ্তত এটা বন মেৰু ট্ৰান্সপ্লাণ্ট কৰিবৰ কাৰণে থালাছেমিয়া ৰোগেই হওক, ব্লাড কেঞ্চাৰে হওক, 25 লাখ টকাৰ প্ৰয়োজন।
कार परियालत 25 लाख टका आसे जुने लरा जनक 25 लाख टका दी ट्रीटमेंट करी खुस्त करিব পাৰে মই দৰিদ্ৰ জনৰ কথা নকওঁ আৰ্ত জনৰ কথা নকওঁ যাক আমি মিডল ক্লাছ বুলি কওঁ সেই মিডল ক্লাছ ব্যক্তি এজনৰো 25 লাখ টকা খৰচ কৰাৰ সামৰ্থ্য নাথাকে কিন্তু আজি আমি গৌৰৱ অনুভৱ কৰো নেদেখা জনৰ আশীৰ্বাদত এই স্নেহ স্পৰ্শ আসনৰ জৰিয়তে আমি 50টা শিশুক বন মেরু ট্রান্সপ্লান্ট করি সুস্থ করে উভতাই লৈ আহিবলৈ সক্ষম হৈছো 25 লাখ টকা 50 জন শিশু পুঁজি এটা ফালে কিন্তু রাজ্য সরকারে সহায় নকৰিলে আমাৰ চিকিৎসক সকলে সহায় নকৰিলে সরকারৰ এই আসনিখন নাথাকিলে বহুতে গমেই নাপালে হেতেন যে মোৰ লড়াটো বিএমটিৰ জৰিয়তে সুস্থ হ'ব পাৰে আমি যেতিয়া টিভিৰ প্ৰগ্ৰেমত দেউতাক মাকৰ লগত আলোচনা কৰো দেউতাক মাকে বেমাৰটোৰ বিষয়ে একো নাজানে কয় মাহে মাহে টেষ্ট দিব লাগে মই টেষ্ট কিনি থাকো কিন্তু ডক্টৰজনেও তেওঁলোকক নকয় যে বন মেৰু ট্ৰান্সপ্লান্ট কৰিলে আপোনাৰ ভাল হ'ব কাৰণ ডক্টৰজনে দেউতাক মাকৰ আৰ্থিক অৱস্থা দেখা পায়ে তেওঁলোকে বুজি পায় যে এই ধৰণৰ কথা কৈ দিয়া মানে পৰিয়ালটোক আকৌ এটা নতুন চিন্তাত পেলাই দিয়া কৰপৰা 25 লাখ পাম মাটি বাড়ি বিক্ৰী কৰা কোন হস্পিটেলত যাম ক'ত টিকট কৰিম ক'ত থাকিম এজন দুখীয়া মানুহৰ হাতত ৰিক্সা চালক এজনৰ হাতত দৈনিক মজুৰি কৰা মানুহ এজনৰ হাতত 25 লাখ টকা তুলি যে আপুনি বন মেৰু ট্ৰান্সপ্লান্ট কৰি আহক তেওঁ কৰি আহিব নোৱাৰে কোন হস্পিটেলত যাব কেনেকৈ যাব ক'ত থাকিব তাত গৈ কাৰ হাতত পৰিব হাতত থকা 25 লাখ টকাও কোনোবা মাজৰ মানুহে লৈ গুচি যাব কিন্তু আজি এই স্নেহ স্পৰ্শ কাৰোবাক টকা দিয়াৰ আঁচনি নহয় গুৱাহাটী মেডিকেল কলেজৰ পৰা ব্লাড টেষ্টৰ পৰা আৰম্ভ কৰি দেউতাক মাকক সম্পূৰ্ণ জ্ঞান দি উৰাজাহাজেৰে কোনোবা এখন হস্পিটেলত লৈ গৈ প্ৰতিটো দিনে প্ৰতিটো পল প্ৰতিটো মুহূৰ্তত অভিভাৱকৰ লগত থিয় হৈ থাকি শিশুটিক আমি সুস্থ শৰীৰে ঘৰলৈ উভতাই আনো যাৰ নাম স্নেহ স্পৰ্শ প্ৰথম যেতিয়া মোক আজিৰ পৰা মোৰ মনত আছে 2013-14 কোনোবা এজন গাৰ্জেনে আহি মোক কৈছিল যে ককলিয়াৰ ইমপ্লান্ট কৰিব লাগে 7 লাখ টকাৰ মোক প্ৰয়োজন মোৰ হাতত কোনো আঁচনি নাছিল পকেটত যি আছিল তাকে উলিয়াই দিছিলোঁ যে আপুনি কৰিব আমি দুদিন পিছতে সিদ্ধান্ত লৈছিলোঁ যে ল'ৰা ছোৱালীক আমি ককলিয়াৰ ইমপ্লান্ট আমি কৰাম অৰ্থাৎ এজন শিশুৰ যদি শ্ৰৱণ শক্তি জন্মতে নাই এই প্ৰচেষ্টাৰ জৰিয়তে আমি শ্ৰৱণ শক্তি উভতাই অনাৰ সম্ভাৱনা 90% আমি বঢ়াই দিব পাৰোঁ গুৱাহাটী মেডিকেল কলেজৰ ENT ডিপাৰ্টমেণ্ট আৰু ডক্টৰ কীৰ্তানে এখেতসকলৰ সহযোগত আজি আমি ককলিয়াৰ ইমপ্লান্ট কৰাৰ কাম হাতত লৈছিলোঁ 58টা শিশুক আমি এই মুহূৰ্তলৈকে ককলিয়াৰ ইমপ্লান্ট কৰিব পাৰিছোঁ আৰু এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে অকল গুৱাহাটী মেডিকেল কলেজতে নহয় আন আন মেডিকেল কলেজবিলাকতো আমি এই ককলিয়াৰ ইমপ্লান্টৰ যিটো প্ৰচেষ্টা তাক আমি সম্প্ৰসাৰণ কৰিম